নমস্কাৰ বন্ধুসকল, আজিৰ এই ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি আমি জানিম AI কৃষ্ণ ভিডিঅ' কেনেকৈ বনায়। বন্ধুসকল, মোৰ বনোৱা এই AI শৰ্ট ভিডিঅ' কৃষ্ণ ভিডিঅ'টোক আপোনালোকে প্ৰথমে দেখি লওক। क्या शक्ति हमेशा गर्जना से आती है या विश्वास से? देवता का क्रोध वर्षा बन सकता है, पर धर्म को डुबो नहीं सकता। डरो मत, जिसका मन सत्य में टिका हो उसे कोई तूफान हिला नहीं सकता। ये पर्वत भार नहीं है, ये तुम्हारे विश्वास की परीक्षा है। अहंकार जितना ऊंचा उठता है उतना ही गहराई से झुकना पड़ता है। বন্ধুসকল, এনেধৰণৰ ভিডিঅ' বনাবলৈ বহুত কঠিন কাম নহয়। এনেধৰণৰ ভিডিঅ' বনাবলৈ বহুত সহজ হয়, জাষ্ট আপোনালোকে প্ৰচেছটো জানিব লাগে। বন্ধুসকল, এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ আমাক প্ৰথমে এখন ভাল প্ৰম্পটৰ প্ৰয়োজন হয়। এই ফৰ্মটো মই প্ৰথমৰ পৰাই বনাই থৈছোঁ। এই ফৰ্মটোক মই আপোনালোকক হোৱাটছআপত বা টেলিগ্ৰাম চেনেলত দি দিম। আপোনালোকে জইন কৰিব বা মোক হোৱাটছআপত ছেট কৰিব, কিন্তু আপোনালোকে মোৰ ছাবস্ক্ৰাইবাৰ হ'লেহে এই ফৰ্মটো দিম। এই প্ৰম্পটটো মই বঢ়িয়াকৈ বনাই থৈছোঁ। এই প্ৰম্পটটো জাষ্ট আমি কপি পেষ্ট কৰি ইমেজ ডাউনলোড কৰিব লাগিব। এই ইমেজটো এনিমেট কৰিব লাগিব আৰু ভইচ অভাৰ কৰাব লাগিব। এতিয়া মোৰ এই কপি কৰা প্ৰম্পটটো হৈছে ভিডিঅ'ৰ টপিক জেনেৰেট কৰোৱা। এইটো মই ChatGPTত গৈ ChatGPTত পেষ্ট কৰিম। প্ৰম্পট পেষ্ট কৰাৰ পিছত আপোনালোকে প্ৰম্পটত দেখিবলৈ পাব যে ইয়াৰ ওপৰত ফিল ইন নাম্বাৰ বুলি লিখা আছে। ইয়াত আপোনালোকে কিমানটা ভিডিঅ'ৰ টপিক লাগে সেইটো ইয়াত লিখিব লাগিব। মই জাষ্ট ইয়াত 15টা লিখিম। 15টাত ইয়াত ChatGPTয়ে অট'মেটিকলি 15টা টপিক আমাক জেনেৰেট কৰি দিব। এইটোৱে আমাৰ হৈছে ভিডিঅ'ৰ টপিক। ইয়াৰ পৰা আপুনি কোনটো ভাল লাগে আপুনি ইয়াৰ পৰা ছিলেক্ট কৰিব। ছাকচেছফুলি ভিডিঅ' টপিক জেনেৰেট হোৱাৰ পিছত আমি প্ৰম্পট ফৰ্মেটলৈ যাম আৰু 2 নম্বৰ প্ৰম্পটটো আমি প্ৰথমৰ পৰা লাষ্টলৈকে কপি কৰিম। প্ৰম্পট কপি কৰাৰ পিছত আমি ChatGPTলৈ যাম। ChatGPTত এই প্ৰম্পটটো পেষ্ট কৰিম আৰু লাষ্টত ফিল ইন দা টপিক বুলি লিখা থাকিব। সেইটো আপুনি আকৌ প্ৰথমৰ পৰা জেনেৰেট হোৱা টপিকটো কপি কৰিব, ছিলেক্ট কৰি কপি কৰিব। তাৰপিছত ভিডিঅ'ৰ লাষ্টৰ লাইনটোত সেইটো ফিল কৰিব। সেইটো ফিল কৰিলে আপোনাৰ ভিডিঅ'ৰ স্ক্ৰিপ্ট ৰেডি হ'ব। ছাকচেছফুলি ভিডিঅ' চিন জেনেৰেট হোৱাৰ পিছত আমি আকৌ প্ৰম্পট ফৰ্মেটলৈ যাম আৰু প্ৰম্পট ফৰ্মেটত গৈ 3 নম্বৰ ফৰ্মটো প্ৰথমৰ পৰা লাষ্টলৈকে কপি কৰিম। এইটো কপি কৰাৰ পিছত আকৌ আমি ChatGPTলৈ গৈ জেনেৰেট হোৱা প্ৰম্পটটো আমি ইয়াতে পেষ্ট কৰিম। সেইটো পেষ্ট কৰাৰ পিছত আমাৰ 3 নম্বৰ ফৰ্মো ৰেডি হৈ যাব। এতিয়া আমাৰ ইমেজ জেনেৰেট কৰা ফৰ্মটো আহি গ'ল আৰু ইমান বঢ়িয়া ডিটেইলিঙত আহিব যে ইমেজটো বেছি আপোনালোকে কিবা কৰিব নালাগিব। AIটো বহুত ভালদৰে বুজিব আপোনালোকৰ চিনৰ ৱাইজ মতে। এতিয়া আমি জাষ্ট চিন 1ৰ ফৰ্মটো কপি কৰি গুগল জেমিনাইত গৈ আমি সেইটো পেষ্ট কৰিব লাগে। সেইটো পেষ্ট কৰিলে আমাৰ ইমেজ জেনেৰেট হোৱা হৈ যাব। সেইটো হৈছে আমাৰ জেনেৰেট হোৱা ইমেজটো। কিমান ডিটেইলিং HDত আহিছে আপোনালোকে ইয়াত দেখিব পাৰিছে। এতিয়া আমি সেইটো ছেভ বাটনত ক্লিক কৰি আমি সেইটো ছেভ কৰিম আৰু সেইটো ভিডিঅ'ত এনিমেট কৰিবলৈ আমি ভিডিঅ' ফৰ্মটো কপি কৰিব লাগিব। ইমেজৰ পৰা ভিডিঅ' বনোৱা ফৰ্মটো। তাৰপিছত আমি AIত গৈ ভিডিঅ'টো ক্ৰিয়েট কৰিম। এতিয়া আমি PDF ফৰ্মেটত গৈ পুনৰ 4 নম্বৰ ফৰ্মটো কপি কৰিম। এইটো কপি কৰি আমি ChatGPTত পেষ্ট কৰিম। ইয়াত আপোনালোকে দেখা পাব পেষ্ট কৃষ্ণা ইমেজ প্ৰম্পটছ হেয়াৰ বুলি। ইয়াত আমি ইমেজৰ সকলো ফৰ্মখিনি লাষ্টলৈ কপি কৰি সকলো প্ৰম্পটটো কপি কৰি ইয়াত আমি পেষ্ট কৰি দিম। তেতিয়া আমাৰ সকলো ইমেজ প্ৰম্পটৰ ভিডিঅ' এনিমেশ্যনৰ ফৰ্মলৈ ৰূপান্তৰিত হ'ব। ভিডিঅ' ফৰ্ম জেনেৰেট হোৱাৰ পিছত আমি যিকোনো এটা ক্ৰম ব্ৰাউজাৰ বা যিকোনো এটা ব্ৰাউজাৰলৈ যাম। তাত গৈ আমি AI বুলি ইয়াত চাৰ্চ কৰিম। চাৰ্চ কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাব যে বুলি এই অপশ্যনত ক্লিক কৰি আপোনালোকে ইয়াত মাজত ক্ৰিয়েট বুলি দেখা পাব। তাত ক্লিক কৰিব লাগিব। তাত ক্লিক কৰিলে আপোনালোকৰ জিমেইলৰ পৰা লগ ইন হ'বলৈ অপশ্যন আহিব। এই অপশ্যনৰ পৰা আপোনালোকৰ জিমেইলত ক্লিক কৰি চাইন আপ বা চাইন ইন কৰি ল'ব। এইটো চাইন ইন কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ধৰণৰ পেজ আহিব। এই পেজটো অহাৰ পিছত এই 2টা বাকচত টিক মাৰ্ক দি দিব। টিক মাৰ্ক দি নেক্সটত ক্লিক কৰিব আৰু তললৈ স্ক্ৰল কৰি কণ্টিনিউত ক্লিক কৰিব। কণ্টিনিউত ক্লিক কৰিলে আপোনালোকে ইয়াত নিউ প্ৰজেক্ট দেখা পাব। নিউ প্ৰজেক্টত ক্লিক
নিউ প্ৰজেক্ট লোড হোৱাৰ পিছত ইয়াত আপোনালোকে দেখিব পাৰিছে টেক্সট টু ভিডিঅ' বুলি টেক্সট টু ভিডিঅ'ৰ পৰা ইয়াত আমি ফ্ৰেমছ টু ভিডিঅ'লৈ ক্লিক কৰিব লাগিব ইয়াত আপোনালোকে সেটিঙৰ অপচন কিবা এটা দেখিব পাৰিব ইয়াত পৰ্ট্ৰেটত ৰাখিব দিব আৰু ভিঅ' 3.1 ফাষ্টৰ ৰাখিব দিব আৰু ভিডিঅ' ক্লিপটো 1তে ৰাখিব দিব 2ত থাকিলে ভিডিঅ'ৰ মানে জেনেৰেট কৰা ক্ৰেডিট বহুত বেছিকৈ পাব ইয়াত আপোনালোকে দেখিব পাৰিছে প্লাছ চিনত ক্লিক কৰিব আৰু আপলোডত ক্লিক কৰি আইগ্ৰিড ক্লিক কৰিব আইগ্ৰিড ক্লিক কৰাৰ পিছত ফাইলছত যাব ফাইলছত গৈ আপোনালোকে কৃষ্ণ ইমেজটো যে ডাউনলোড কৰি থৈছিলোঁ আমি গুগল জেমিনাইৰ পৰা সেইটো সিলেক্ট কৰিবগে সেইটো আমি সিলেক্ট কৰাৰ পিছত ইয়াত আপলোড হ'ব আপলোড হোৱাৰ পিছত ইয়াত ক্ৰপিঙৰ অপচন এটা আহিব ইয়াত আপোনালোকে ভালদৰে ক্ৰপ কৰিব যাতে গুগল জেমিনাইৰ লগটো ৰিমুভ হৈ যায় ইয়াত ভালদৰে ক্ৰপ কৰিব ইয়াত ভালদৰে ক্ৰপ কৰি ইয়াত আপোনালোকে ক্ৰপ এণ্ড সেভ বুলি অপচন এটা আছে এই ক্ৰপ এণ্ড সেভত আপোনালোকে ক্লিক কৰিবগে ক্ৰপ এণ্ড সেভত ক্লিক কৰাৰ পিছত আমাৰ ইমেজটো আপলোড হ'বলৈ ধৰিব এয়া আমাৰ ইমেজটো আপলোড হৈ আছে এইটো ইমেজ আপলোড হোৱাৰ পিছত আমাৰ ইমেজটো অটোমেটিকলি তাত লাগি যাব এইটো লাগাৰ পিছত আমি ভিডিঅ' প্ৰম্পটটো ChatGPTত গৈ কপি কৰিমগে scene 1ৰ প্ৰম্পটটো আমি কপি কৰাৰ পিছত আমি সেইটো আকৌ ভিঅ' এপ লৈ যাম সেইটো প্লয়ত গৈ ইয়াত পেষ্ট কৰিম সেইটো পেষ্ট কৰাৰ পিছত আমাৰ ভিডিঅ' জেনেৰেট হোৱাৰ ষ্টাৰ্টিং হ'ব এইটো আমাৰ ভিডিঅ' জেনেৰেট হৈ আছে 1-2-3%কে এই পাৰ্চেন্টেজটো 100% হ'লে আমাৰ ভিডিঅ'টো জেনেৰেট হ'ব এই ভিডিঅ'টো বেছি দীঘল হ'ব সেইকাৰণে মই স্ক্ৰীনশ্বট পজ কৰি দিলোঁ এতিয়া আমাৰ ভিডিঅ'টো জেনেৰেট হৈ গ'ল এতিয়া আমি সেই ওপৰত ডাউনলোড বাটনটো ক্লিক কৰি অৰিজিনেল সাইজ 720pত ক্লিক কৰিম তেতিয়া আমাৰ প্ৰ ছাবস্ক্ৰিপশ্যন ল'ব নালাগে তেতিয়া আমাৰ ফ্ৰী ছাবস্ক্ৰিপশ্যনতে ডাউনলোড হৈ যাব অপেনত এতিয়া আমি ক্লিক কৰিলে আমাৰ ভিডিঅ'খন দেখা পাব এতিয়া বন্ধুসকল আমি সেকেন্ড ভিডিঅ'ৰ সিন বনাবলৈ আমি ChatGPTত গৈ পুনৰ এই সেকেন্ড প্ৰম্পটটো ক্লিক কৰিমগে এটো কপি কৰাৰ পিছত আমি আকৌ প্লয়ত যাম প্লয়ত অহাৰ পিছত আমি সেই ইমেজকে ক্লিক কৰিমগে তেতিয়া আমাৰ ষ্টৰীৰ ক্যাৰেক্টাৰ কনসিস্টেন্ট হ'ব এতিয়া সিনটোৰ ভিডিঅ' আমি কপি কৰাটো কি কৰিমগে তাত পেষ্ট কৰিমগে এতিয়া আমি প্লয়ত গৈ ইয়াত পেষ্ট কৰিমগে পেষ্ট কৰাৰ পিছত আকৌ এই জেনেৰেট কৰা অপচনত ক্লিক কৰিম তেতিয়া আমাৰ সেকেন্ড সিন ভিডিঅ'টো জেনেৰেট হ'বলৈ ষ্টাৰ্ট হ'ব সেইখন হৈছে আমাৰ সেকেন্ড সিন ভিডিঅ' সেইটো আমি পুনৰ ডাউনলোড বাটনত ক্লিক কৰি অৰিজিনেল সাইজত ক্লিক কৰিম তেতিয়া আমাৰ সেকেন্ড ভিডিঅ'ও ডাউনলোড হৈ যাব এতিয়া আমি 3 নম্বৰ ভিডিঅ' সিন বনাবলৈ আমি ডাউনলোড কৰা যিকোনো ভিডিঅ' প্লেয়াৰলৈ যাম প্লেয়াৰলৈ গৈ আমি লাষ্টৰ সাইডলৈকে সেই ভিডিঅ'টো আমি প্লে কৰিম প্লে কৰাৰ পিছত আমি পোষ্ট কৰি সেই সিনটো আমি স্ক্ৰিনশ্বট ল'ব লাগিব স্ক্ৰিনশ্বট লৈ ভালদৰে ক্ৰপ হোৱাৰ পিছত আমি সেইটো সেভ কৰিম সেইটো সেভ কৰি আমি গুগল জেমিনাইলৈ যাম গুগল জেমিনাইলৈ গৈ আমি সেই ইমেজটো আপলোড কৰিম কাৰণ স্ক্ৰিনশ্বট লোৱা ইমেজটো সদায় কোৱালিটি বেয়া হৈ থাকে সেইকাৰণে আমি ইয়াত গুগল জেমিনাইৰ সেই ফটোটো আপলোড কৰি ৰিজেনাৰেট ইমেজ বুলি লিখি সেইটো 4K কোৱালিটি বুলি লিখিম ৰিজেনাৰেট ইমেজ ইনটু 4K কোৱালিটি আৰু ইমেজ ৰেচিঅ 9:16 বুলি লিখিম এইটো লিখাৰ পিছত আমি কি কৰিম সেইটো জেনেৰেট কৰিবলৈ এই বাটনটো ক্লিক কৰিম আমাৰ ইমেজ জেনেৰেট হ'বলৈ ধৰিছে বন্ধুসকল ইমেজ জেনেৰেট হোৱাৰ পিছত আমাৰ এই ইমেজটো আকৌ সেভ কৰিম সেইটো ইমেজ আমাৰ 4K কোৱালিটিত বা HD কোৱালিটিত জেনেৰেট হৈ গ'ল এইটো আমি সেভত ক্লিক কৰাৰ পিছত আকৌ প্লয়লৈ যাম প্লয়ত গৈ আমি সেই ইমেজটো আপলোড কৰিমগে আপোনালোকে মনত ৰাখিব যে সেই কথাটো যিমান আমি ষ্টৰী ভিডিঅ' জেনেৰেট কৰোঁ সেই লাষ্টৰ পেজটো গৈ স্ক্ৰিনশ্বট মাৰি ইয়াত ইমেজ আপলোড কৰি গৈ থাকিব তেতিয়া আমাৰ কি হ'ব ষ্টৰীটো আমাৰ কনসিস্টেন্টকে যাব আৰু কন্টিনিউলি যাব এতিয়া আমি ইয়াত ভালদৰে হেতু গুগল জেমিনাইৰ লগো ৰিমুভ হোৱাকে ক্ৰপ কৰি ল'ব এটো ক্ৰপ কৰাৰ পিছত ক্ৰপ এণ্ড সেভত আপোনালোকে ক্লিক কৰিব হেতুটো আমি আগতে হেতু কথা কলো এতিয়া আপোনালোকে আমি এনেকুৱাকে সকলো সিন ভিডিঅ' বনাই থাকিলে আমাৰ ভিডিঅ'টো বহুত বেছি দীঘল হ'ব সেই কাৰণে আপোনালোকে এই ভিডিঅ'টো তেনেদৰে আমি বনাইছিলোঁ তেনেকৈ আপোনালোকে ভিডিঅ' বনাব হেতু ক্ৰপ এণ্ড শেয়াৰ কৰি আপলোড হোৱাৰ পিছত আমি কি কৰিম ChatGPTত গৈ সেই 3 নম্বৰ ভিডিঅ'ৰ সিন প্ৰম্পটটো কপি কৰিম প্ৰম্পট কপি কৰাৰ পিছত আমি আকৌ প্লয়লৈ যাম প্লয়ত গৈ আমি এই কপি কৰা প্ৰম্পটটো আমি ইয়াত পেষ্ট কৰিম পেষ্ট কৰাৰ পিছত আকৌ আমি জেনেৰেট হোৱা বাটনটো ক্লিক কৰিম তেতিয়া আমাৰ আকৌ ভিডিঅ'টো জেনেৰেট হ'বলৈ ষ্টাৰ্টিং হ'ব
এতিয়া বন্ধুসকল গোটেই ভিডিঅ'ৰ চিন মই বনাই থাকিলে ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব সেইকাৰণে আপোনালোকে বাকী চিনবোৰ মই যেনেদৰে বনাইছিলোঁ তেনেকৈ বনাই গৈ থাকিব বন্ধুসকল এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব আৰু আমাৰ ভিডিঅ'টো লাইক কৰি দিব আৰু কমেণ্টো কৰি দিব এতিয়া বন্ধুসকল সকলো চিন জেনেৰেট হোৱাৰ পিছত আমি সেই ভিডিঅ' এডিটৰত গৈ সেইটো আমি জোৰাই দিম সেইটো জোৰাই কৰিবলৈ কোনো ৰকেট ছায়েন্সৰ কথা ইয়াত উলিয়াই নাহে সেইটো ভিডিঅ' সকলোৱে জোৰাব পাৰে সেইকাৰণে আমি এই ভিডিঅ'টো স্ক্ৰীনশ্বটত অলপ স্পীডত পাছ ফৰৱাৰ্ডত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এতিয়া আমি ইনশ্বট ভিডিঅ' এডিটৰত গৈ আমি এই ভিডিঅ' ক্লিপসমূহ এড কৰিম আপোনালোকে যি ভিডিঅ' এডিটৰ আছে তাতে গৈ কৰিব পাৰিব মই ইনশ্বট ভিডিঅ' প্লেয়াৰটো ইউজ কৰিছোঁ ভিডিঅ' ক্লিপসমূহ এড কৰাৰ পিছত আমি ইয়াত ভিডিঅ'সমূহ যিবোৰ প্ৰয়োজন লাগে সেইটো আমি কাট কৰিম যিবোৰ প্ৰয়োজন নহয় সেইটো আমি আনকাট কৰিম ভিডিঅ'টোৰ ইমেজ ৰেচিঅ' চিলেক্ট কৰি ভিডিঅ'টো ভালদৰে কাট কৰি প্ৰয়োজনবিলাক কাট কৰিব অপ্ৰয়োজনবিলাক কাট নকৰিব সেইটো ভালদৰে আপোনালোকে মিলাই আপোনালোকে এক্সপৰ্টত ক্লিক কৰিব এক্সপৰ্টত ক্লিক কৰাৰ পিছত আপোনালোকে ভিডিঅ'ৰ কোৱালিটি চিলেক্ট কৰিব তাৰপিছত আপোনালোকে এক্সপৰ্টত ক্লিক কৰি আপোনালোকে এই ভিডিঅ'টো ছেভ কৰিব বন্ধুসকল ভিডিঅ'টো কেনেকৈ পালে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই যদি প্লিজ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে এনেধৰণৰ ভিডিঅ' আগলৈকে পাই থাকে